আসাদুদ্দিনও আছে, আকবরুদ্দিনও আছে আৰু বদরুদ্দিন আজমল শাহ। এই তিনিটা নেতাৰ কাৰণে আমাৰ গোটেই ভাৰতবৰ্ষত হিন্দু মুছলমানৰ ৰাজনীতি চলি আছে। অসমত বদরুদ্দিন আজমলৰ কাৰণে ৰাজনীতি চলি আছে। বৰ্তমানে এই হতৰঞ্জন বৰাজ আছে, সি তাক তাৰ বিষয়ে মই কি ক'ম আৰু, মানে তাৰ কথা নাম শুনিলে মোৰ খং উঠি যায়। সি কুকুৰে নিচিনা, কুকুৰে নিচিনা মাত মাতি থাকে। তাক পালে মই বাদ দি নহয়, মই ডান হাত দি এটা গালত এটা মাৰিলে হয়। মই জহুৰুল ইছলাম খান, পূৰ্বাঞ্চল জনতা পাৰ্টীৰ সাধাৰণ সম্পাদক। আমি ইতিমধ্যে দেখা পাইছোঁ 2019 চনত আপুনি ধুবুৰী লোকসভা সমষ্টিৰ পৰা বদরুদ্দিন আজমলৰ বিৰুদ্ধে নিৰ্বাচন খেলিছিল, আপুনি কি আশালৈ খেলিছিল আচলতে? একচুৱেলি আমি 2019 চনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ বদরুদ্দিন আজমলৰ এগেইনষ্টত। বদরুদ্দিন আজমলৰ কাৰণে অসমত কি চলি আছে গোটেই অসমবাসীৰ কাৰণে আমি মেছেজ এটা দিব বিচাৰিছিলোঁ, কিন্তু এতিয়ালৈকে ৰাইজে গম পোৱা নাই, লাহে লাহে গম পাই আছে। আৰু বৰ্তমান ৰাজনীতি চলি আছে ধৰ্ম লৈ, আৰু আমাৰ গোটেই অসমতে নহয় গোটেই ভাৰতবৰ্ষত এই তিনিটা নেতাৰ কাৰণে ধৰ্ম লৈ ৰাজনীতি চলিছে আছদুদ্দিনো আছে, আকবরুদ্দিনো আছে আৰু বদরুদ্দিন আজমল শাহ। এই তিনিটা নেতাৰ কাৰণে আমাৰ গোটেই ভাৰতবৰ্ষত হিন্দু মুছলমানৰ ৰাজনীতি চলি আছে। অসমত কাৰ কাৰণে মানে হিন্দু মুছলিম ৰাজনীতি চলি আছে? অসমত বদরুদ্দিন আজমলৰ কাৰণে ৰাজনীতি চলি আছে। এতিয়া চাওক, এই লোকসভাত এইবাৰ আমাৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই লেকচাৰত কৈ দিব যে বদরুদ্দিন আজমল চাহাবে মুখ্যমন্ত্ৰী হ'ব, এবাৰ মিত্ৰজোঁট হৈ আছে কংগ্ৰেছৰ ৰেডিঅ'ত, এই কথা কৈয়ে আমাৰ ওৱান ছাইড কৰিব, বিজেপি আকৌ চৰকাৰ আহিব অসমত। আপুনি কি আশা লৈ খেলিছিলে, মেইন ইছ্যুটো কি আছিল 2019 চনত আপুনি এমপি ভোট খেলিছিলে, মেইন ইছ্যুটো? আমি মোৰ মেছেজটো আছিল যে মই প্ৰতিনিধিত্ব কৰিছিলোঁ বদরুদ্দিন আজমল শাহ, আসাদুদ্দিন শাহ, আকবরুদ্দিন শাহ, এই তিনিটা নেতাৰ কাৰণে যে গোটেই ভাৰতবৰ্ষত মানে হিন্দু মুছলমানৰ ৰাজনীতি চলি আছে, এই মেছেজটো দিব বিচাৰিছিল। আপোনাৰ মতে কি বদরুদ্দিন আজমল শাহে ধুবুৰী লোকসভা সমষ্টিত কিমান উন্নয়ন কৰিছে? উন্নয়ন কৰ্মক্ষেত্ৰত সি ঠিকে আছে, কিন্তু ৰাজনীতিৰ ক্ষেত্ৰত সি ভাল মানুহ নহয়, মানে সি তাৰ কাৰণেই হিন্দু মুছলমানৰ ৰাজনীতি চলি আছে। আমি বিভিন্ন সময়ত দেখা পাওঁ আপুনি সাম্প্ৰদায়িক মন্তব্য কৰা ব্যক্তিসকলৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত মাত মাতি থাকে, এই ক্ষেত্ৰত আপুনি কি ক'ব, কিয় মাত মাতে আপুনি? একচুৱেলি চাওক, বৰ্তমানে এই হতৰঞ্জন বৰাজ আছে, সি তাক তাৰ বিষয়ে মই কি ক'ম আৰু, মানে তাৰ কথা নাম শুনিলে মোৰ খং উঠি যায়। সি কুকুৰে নিচিনা, কুকুৰে নিচিনা মাত মাতি থাকে, উল্টা পুল্টা কৈ থাকে। আৰু কিছুদিনমান আগত কৈছিল যে আমাৰ বিষ্ণুনবী মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম সি হিটলাৰৰ লগত তুলনা কৰিছে, সি কৈছে যে ইছলাম ধৰ্ম মিথ্যা হয়, আমাৰ মানে মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম সি বেয়া মানুহ আছিল, হিটলাৰৰ লগত তুলনা কৰিছে। তাক পালে মই বাদ দি নহয়, মই ডান হাত দি এটা গালত এটা মাৰিলে হয়। 2021 চনত আপুনি নিৰ্বাচন খেলিব নেকি? একচুৱেলি এই বিষয়ে মই নকওঁ, এইটো হাইকমাণ্ডৰ কথা, হাইকমাণ্ডে মোক যদি ছিলেক্ট কৰে মই নিশ্চয় খেলিম। কোন পাৰ্টিৰ পৰা? আমাৰ পূৰ্বাঞ্চল জনতা পাৰ্টি, ছেকুলাৰ পাৰ্টি হয়।